জোনাক ৰাতি যেতিয়া মই নীৰৱ হৈ যাওঁ, তোমাৰ স্মৃতিবোৰে মনত বহুত আঘাত কৰে। মন যায় কেতিয়াবা নিৰ্জনতাত অকলে বহি লৈ লুটিয়াই ফুৰো একান্ত প্ৰেমৰ অতৃপ্ত মাদকতা। সপোন দেখো বাবেই মই সুখী নহয়, তুমিহীনতা জোনাক সাৱতি ভাল নালাগে মোৰ। এতিয়া ফাগুনে লঠঙা কৰা ডালবোৰক লৈ খেপিয়াই ফুৰিছো সেউজীয়া দিনবোৰৰ ঠিকনা, কিজানিবা কিজানিবা বিচাৰি পাওঁৱে হেৰাই যোৱা তোমাৰ ঠিকনা। প্ৰতিশ্ৰুতি নিদিবা কাহানিও, যদিহে প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰা, মিছা প্ৰতিশ্ৰুতিয়ে দি যায় মাথো এবুকু মিঠা বেদনা, আৰু কটাব পৰাকৈ উজাগৰি নিশা। দৰিদ্ৰতা পোহৰত যাকে আশাহিত কৰি যায় মোক, কোনে বুজিব প্ৰতিজন দৰিদ্ৰ প্ৰেমিকৰ মনৰ পৃথিৱী। মই বুজিলোঁ ভাল পাবলৈ হ'লে তিনিটা বস্তু সদায় প্ৰয়োজন, টকা, মৰম আৰু বিশ্বাস। মোৰ ওচৰত মৰম আৰু বিশ্বাস আছিল, কিন্তু নাছিল টকা বেলেগ প্ৰেমিকৰ দৰে দিবলৈ তোমাক বিলাসিতা জীৱন। এতিয়া তোমাৰ অনুপস্থিতিত মোৰ বুকুৰ সযতন কোঠালিত প্ৰতি নিশাই উমান পাওঁ দুখৰ সঘন উপস্থিতি। এতিয়া তোমাক বতাহৰ সতে স্পৰ্শ কৰোঁ বিষাদৰ বেঙুনীয়া ফুল এপাহ হৈ।